এখন নগরি সমাজ কলিয়াবৰ জিলা শাখাৰ অন্তৰ্গত ঢেকিয়াল গাঁৱৰ আজি যোগা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আমাৰ গাঁৱত 170 ঘৰ ব্যক্তি, তাৰে মানে 150 ঘৰমান বিবাহিত, 320 ঘৰমান আছিলে বিবাহিত হোৱা নাই। আমাৰ গাঁৱত মানে এটা নিয়ম আছে যে ছোৱালী আনিলে বিবাহ হ'বই লাগিব, সেইকাৰণে ৰাজ্যই সিদ্ধান্ত কৰি এই 20 যোৰাক আমি জোৰ কৰিছিলোঁ বিয়া হ'বৰ কাৰণে, কিন্তু তাৰে আজি 12 যোৰাহে হ'ল। 8 যোৰা মানে বিশেষ কাৰণ, কাৰণত বিয়া হ'ব নোৱাৰিলে, পিছত আমি সেইটো ব্যৱস্থা ল'ম। গতিকে আমি আজি তেওঁলোকক সাময়িকভাৱে বিয়া পাতি আজি তেওঁলোকক উদ্ধাৰ কৰি দিয়াৰ ব্যৱস্থা কৰা হৈছে। আগত আমি 3 বাৰ পাতিছোঁ, এনেকৈ ল'ৰা ছোৱালীখিনিয়ে মানে ছোৱালী লৈ আহে, কাৰো কথা নুশুনে, নহ'লে কিবা কাৰণে বিবাহ থাকে তেনেকৈ আছিলে, লৈ আহে, অহাৰ ফলত মানে ৰাইজে ধৰে যে বিবাহ হ'ব লাগিব, আৰু তেওঁলোকে মানে নিজে বিয়াখন হ'বলৈও সামৰ্থ্য নাই। গতিকে আজি ৰাইজৰ সহযোগত বিয়াখন পাতি দিয়া হৈছে। আশাটো মানে তেওঁলোকৰ এটা অৰিহণা দিছে, আমাৰ ৰাইজৰ পৰাও অৰিহণা মিলাই এইকেইটা কৰা হৈছে। আজি খুব ভাল লাগিছে, আজি দেখিছে ৰাইজৰ কিবা এই উৎসাহটো আগতো হৈছে, আমি কেতিয়াও 3 বাৰ পাতিলোঁ, সকলোৱে মিলি মানে তেওঁলোকক এই বিয়া পাতি দিয়া হয়।